চন্দ্ৰপ্ৰভা শইকীয়ানী। চন্দ্ৰপ্ৰভা শইকীয়ানী আছিল অসমৰ বিশিষ্ট লিখক, স্বাধীনতা যুঁজাৰু আৰু প্ৰথম মহিলা সমাজ সংস্কাৰক। 1918 চনত আহোম ছাত্ৰ সন্মিলনত তেওঁ আফিং ব্যৱহাৰৰ অশুভ প্ৰভাৱৰ কথা কৈ আফিং নিষেধাজ্ঞাৰ দাবী জনাইছিল। তেওঁ আছিল ৰাজহুৱা সভাত নিৰ্ভীকভাৱে কথা কোৱা প্ৰথম অসমীয়া মহিলা। 13 বছৰ বয়সতেই এখন মহিলা বিদ্যালয় স্থাপন কৰাৰ লগতেই তেওঁ অসমৰ মহিলা প্ৰদেশ সমিতি নামৰ এটা বেচৰকাৰী অনুষ্ঠানৰ প্ৰতিষ্ঠাপক আছিল, য'ত তেওঁ মহিলা সবলীকৰণ বা কল্যাণৰ হকেই কাম কৰিছিল। তেওঁ জাতি ব্যৱস্থাৰ কিছুমান প্ৰথা বিৰোধিতা কৰিছিল। তেওঁ কৰা অহৰহ প্ৰচেষ্টাৰ বাবেই হাজোৰ শৈকীপ মাধৱ মন্দিৰ পুৰুষ মহিলা উভয়ৰ বাবেই খোল খায়। তদুপৰি তেওঁ আছিল স্বাধীনতা যুঁজাৰুৰ মূল নেতা। 1972 চনত ভাৰত চৰকাৰে তেওঁক পদ্মশ্ৰী বঁটা প্ৰদান কৰে আৰু 2002 চনত তেওঁৰ নামত এটা ডাক টিকেট জাৰি কৰা হয়।